কবিতাৰ শিৰোনাম ভালপোৱা নামত অভিমান। কবি পৰশমণি, কণ্ঠ ৰঞ্জনা পাঠক। ভাল পাইছিলোঁ মই তোমাক, মৰম দিছিলোঁ তোমাক, মোৰ হৃদয়খন দিছিলোঁ তোমাক। তথাপিও তুমি মোক বুজি নাপালা, অভিমান কৰিলা। মই থাকোঁতেও তুমি আনক ভাল পাইছিলা। কিয় বাৰু নুবুজিলা তুমি মোক? কিয় বাৰু তুমি মোক অভিমান কৰিলা? যদি সঁচা ভাল পোৱা নাছিলা, কিয় বাৰু কৰি দিয়া নাছিলা? কিয় বাৰু? আজি মোক অকলশৰীয়া কৰি থৈ গ'লা। যোৱাৰ আগতে কিয় বাৰু মোক এবাৰ লগ নকৰিলা? কিয় মোক নকলা? কিয় মোক এনেকৈ জীয়াই মাৰিলা? ভাল পোৱাৰ নামত কিয় অভিমান কৰিলা? আজিও সপোনে দি থাকে দেখিব ধৰিছোঁ তোমাক। নুবুজিলা মোৰ সঁচা প্ৰেম, মোৰ সঁচা মৰম। আধৰুৱা কৰি মোক কিয় মাৰি থৈ গ'লা?